Welcome back to my YouTube channel. Guys, bahut dinor murot apnaloke eta video dim. Aji video tu hobo QNA r mane result tu. Apnaloke mok ki ki prashna kosil, moi tare uttor bu dim. Etu kosil aru apnaloke eta mok kotha koisilu je moi ei video tu bahiro pa kor. Hei karone aji bahirot video paru. Guys, এবা দেখিছে কত আছো মানে আজি গটতে লোকেশন আপোনালোক দেখাম আৰু ধুনিয়া ঠাইত ভিডিওটো বনাই আছো আৰু ইটা আমি বেছি দেৰি নকৰো আমি প্ৰথম প্ৰশ্নটো লৈ যাও প্ৰথম প্ৰশ্নটো দিছি তই কোন মই কোন ও ভাই ডেইলি ভ্লগ বনাবি ভাই ইটা ডেইলি ভ্লগ বনাৰ কথাটো মানে ইটা ডেইলি ভ্লগ বনাব পাৰি কিন্তু যদি কিবা কামত থাকো মানে ইটা মই পঢ়ি আছো মোৰ ডিগ্ৰী কমপ্লিট হোৱাই নাই ইটা লকে আৰু ডিগ্ৰী কমপ্লিট হোৱালো আৰু ধৰি ল এক বছৰ বাকি আছে ইটা ডেইলি ভ্লগ বনাব গলে মইটো কলেজকো যাব নোৱাৰি মই পঢ়া শুনা এনে যাব এই কাৰণে ইটা মাঝে মাঝে ভিডিও দি আছো পিছলৈ ডেইলি হম আৰু মানে ইটা অকমান সাবস্ক্রাইবাৰৰ কমি আছে পঢ়াটো লাগিব ভ্লগ কৰিলেতো নহব কিবা এটা কাৰণেতো কিবা এটা এৰিব লাগিব সেই কাৰণে এৰা নাই ভিডিও সদায় বনাই যাম কিন্তু তাৰে মাজতে পঢ়িবতো লাগিব সেইকাৰণে এতিয়া কলেজত যাই আছোঁ মাজে মাজে আপোনালোকক ভিডিঅ' দিম আৰু ধুনীয়া ধুনীয়া আগৰ দৰে এই ফাইলটো মই ভিডিঅ' নিদিওঁ পূৰা চিৰিয়াছলি ভাল ভিডিঅ' আপোনালোকক দেখাই দিম গাইজ এইবাৰ দিছি বুবু বৰ্মন বুবু বৰ্মন হৈছে অ' ভাই ডেইলি ভ্লগ বনাবি আৰু তোৰ ভ্লগবিলাক চাই ভাল লাগে মই দে চিঙিমাৰীৰ পৰা থেংকছ লাভ ইউ এতিয়া বুবু বৰ্মনক ক'ব খুজিছোঁ যে ডেইলি ভ্লগ বনোৱাটো এতিয়া মোক লাগে ইম্পচিবল কিয় মই এতিয়া পঢ়ি আছোঁ এতিয়া পঢ়ি থকাৰ সময়ত মানে ভিডিঅ' যদি মই সদায় ডেইলি বনাব যাওঁ মোৰ পঢ়াটো মানে বেয়া হৈ যাব আৰু এতিয়া ডিগ্ৰীত বহুত পইচা লাগে যেতিয়া তুমি যেতিয়া ডিগ্ৰী পাবা তেতিয়া গম পাবা ডিগ্ৰীত আমাৰ বহুত পইচা যাই থাকে যদি আমি যদি পঢ়াটো যদি ডিগ্ৰীটো যদি বেয়া হওঁ কিন্তু আমি পিছত চাকৰি বা কিবা বিজনেছৰ কাৰণে বহুত প্ৰব্লেম হ'ব সেইকাৰণে ভাবিছোঁ পিছত ডেইলি ভ্লগ মানে ডেইলিয়ে কৰিম কিন্তু এতিয়া মানে অকণমান দেৰি হ'ব আৰু মানে এনেকৈ মাজে মাজে ভিডিঅ' দি থকা যাব এতিয়া আমি আহিছোঁ 3 নম্বৰ প্ৰশ্নত গাইজ এইবাৰ দিছে কুলদীপ ভৰালী মোৰ লগৰে হয় তেওঁ দিছে তুমি কি ঠাইত থাকি বেছি ভাল পোৱা ফ্ৰম গুৱাহাটী এতিয়া কুলদীপ ভৰালী মই কি ঠাইত থাকি ভাল পাওঁ তুমি চাব পাৰা মই এতিয়া কি ঠাইত আছোঁ মই য'ত গছ গছনি য'ত মানুহ কম এনেকৈ জীৱ জন্তু থাকে মানুহৰ মাজত থাকি বেছি ভাল নাপাওঁ মানুহৰ মাজত থাকি মানে হাল্লা এইগিলা মই বেছি ভাল নাপাওঁ এনেকুৱা মই থাকি ভাল পাওঁ গুৱাহাটীৰ ভিতৰত থাকোঁ গুৱাহাটীৰ ভিতৰত থাকিলে এনেকুৱা আমি দৃশ্য দেখিব নাপাওঁ কিন্তু এটা গাঁৱলীয়া ঠাইত যেতিয়া মই জন্ম পাইছোঁ এতিয়া তোমাক দেখাইছোঁ চোৱা এটা কিমান ধৰণৰ বস্তু আছে এনেকৈ কিমান ঠাইৰ পৰা এনেকৈ চৰাইবোৰ উৰি আহে চা এনেকৈ উৰি গুচি গ'ল এইগিলা চাই কিবা মনটো কিবা দুখ লাগি থাকিলেও মনটো বহুত ভাল লাগে নিতুল দেখাই দিছে এইবাৰ মজা দোস্ত আৰু আগুৱাই যোৱা নতুন নতুন ভিডিঅ' দি থকা আমাক গাইজ মানে এতিয়া নতুন নতুন ভিডিঅ' দি থাকিম হয় আৰু আগতে কৈছোঁ মানে ডেইলি মই ভ্লগ দিব নোৱাৰোঁ ডেইলি ভ্লগ দিয়া অকণমান কিছুমান পাৰ্চনেল মানে প্ৰব্লেমো আহি পৰে সেইকাৰণে ডেইলি ভ্লগ নিদিওঁ কিন্তু আৰু ভিডিঅ'বোৰ আগতকৈ বহুত ভাল ভাল টপিকৰ ওপৰত ভিডিঅ' বনাম বুলি মই তোমাক কথা দিছোঁ আৰু তাতে এনেকৈ মোলৈ সদায় মোক সহযোগ কৰি থকা আৰু মই তোমালোকৰ কাৰণে ভাল ভাল ভিডিঅ' যেতিয়া দি থাকোঁ এইবাৰ দিছে কমৃত ভ্লগছ তেওঁ দিছে ভাই আপোনাৰ 1K হোৱাত ফিলিংটো কেনেকুৱা লাগিছে ফ্ৰম চিঙিমাৰী এতিয়া ক'ব গ'লে যোনটো 100 হোৱা মানে 0 পৰা 100 হোৱা ফিলিংছটো বেলেগ আৰু 100ৰ পৰা 1000 হোৱা ফিলিংছটো বেলেগ এতিয়া মই 1K যেতিয়া মোৰ ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'ল তেতিয়া মই প্ৰথম যাই মোক কৈছিলোঁ মোৰ দাদা আৰু মোৰ মাক কৈছিলোঁ মা মোৰ 1K ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'ল তাৰপিছত দাদাহঁতে ক'লে যে তোৰ ভিডিঅ'ত বহুতে এতিয়া চাব ধৰিছে ছাবস্ক্ৰাইবাৰো বাঢ়ি এতিয়া ভালকৈ ভিডিঅ'বোৰ বনোৱা 1K হ'ল যদি আপোনালোকেও মোৰ লগত ভালদৰে থাকে আৰু মোৰ ভিডিঅ'বোৰ চাই পেলাই আপোনালোকে সহযোগিতা আগবঢ়ায় এদিন মই আৰু আগলৈ যাম বুলি আপোনালোকক ক'লোঁ এতিয়া নেক্সট প্ৰশ্ন আহিছোঁ অমৰ বৈশ্য আপোনাৰ ঘৰত মতা নামটো কি মোক মায়ে মাতে ধুনু বুলি মোক মামা মাতে মোক জান বুলি আৰু লগৰকেইটা মাতে ঋষি বেছিভাগে ঋষি বুলি জানে আৰু মায়ে ধুনু বুলি জানে আৰু আমাৰ কাহিনী ধুনু বুলি মাতে আৰু অকল মামাই মোক জান বুলি মাতে আৰু মামাই মোক এতিয়াৰ পৰা জান নহয় মোক সৰুৰ পৰা জন্ম পোৱাৰ পৰা মোক জান বুলি মাতি আৰু এতিয়ালৈ আছে আৰু দাদাইটো আৰু চলে আৰু দাদাহঁতৰ লগত আৰু কিবা কিবি চলি যায় আৰু দিয়ক এইবাৰ নেক্সট প্ৰশ্নটো হৈছে অসমীয়া ছোৱালী দিছে বিগ কুৱেশ্যন নাই ব্ৰো আমোৰ মোক মমো পাৰ্টি কোনদিনা দিবা
कहां से आते हैं তুমি জুনদিনা মোক কবা লগ পোয়া হেদিনা কবা মমু পার্টি মুক দিয়া নিশ্চয় তোমাক জুনদিনা মই লগ পাম পয়সা থাকিলে দিম পয়সা না থাকিলে মই কিন্তু পলাম তারপরা কিয় পয়সা মূলত না থাকে কলেজত যাওঁতে বেছি নিনো 50 টকা এটা লৈ যাওঁ গাড়ী ভাড়া মিলি ফেলে এনে কিবা কিবি অকণমান খাই হাঁকা হাজাই আৰু ইমান পয়সা নিদিয়ে মোক ঘৰৰ পৰা যে ইউটিউব কৰিলে সবেই কয় ইউটিউবৰ কিয় পালি এক টকা এটা পোৱা নাই থাকিলে আৰু হোৱা নাই আৰু এই যেতিয়া পয়সা পাম কিবা এটা কৰিম আৰু তেতিয়া আপোনালোকক দেখাম আৰু পয়সা এক টকাও নাই যদি থাকে কিবা এটা খুৱাই দিম এইবাৰ নেক্সট প্ৰশ্নটো হৈছে এছামিজ ডেন্স ষ্টুডিঅ'ই দিছে হোৱাট ইজ ইউৰ এজ মোৰ এজ ক'বলৈ গ'লে মোৰ হৈছে 20 বছৰ আৰু এইবাৰ মই দিম 21 বছৰত দীপংকৰে দিছে ভাই জি এফ টোক দেখাই দিবা ভ্লগাৰ ফ্ৰম মিৰ্জা এতিয়া বহিফালে তোমাক কওঁ দীপংকৰ জি এফ নাই ক'ৰ পৰা তোমালোকক দেখাওঁ মই জি এফ ৰবা পিছত পাতিম ন অকণমান বডি চডি বনাই লওঁ এতিয়া আৰু দেখিছে ন গোটেই এডাল বাঁহৰ দৰে হৈ আছোঁ অকণমান ফুলুকা বাঁহ এডাল হয় এতিয়া বিজুলী বাঁহ হৈ আছোঁ তাৰপিছত নেক্সট দিছে আছাম বক্স ৰাকা ভাই তুমি কি কৰি ভাল পোৱা মই আজাৰাৰ পৰা কৈছোঁ ভাই মই কি কৰি ভাল পাওঁ এতিয়া মই ভ্লগিং কৰি ভাল পাওঁ চাইকেলিং কৰি ভাল পাওঁ ট্ৰেভেলিং কৰি ভাল পাওঁ আৰু কিছুমান ইলেক্ট্ৰিচিয়ানৰ বস্তুবোৰ মানে সেইবিলাক কৰি ভাল পাওঁ আৰু ঘৰত ধৰি লওক কিবা এটা লাইট আনিলে ভাঙি পেলালোঁ মানে এইফালে কিবা এটা বনাওঁ বা কিবা কিবি কৰোঁ আৰু মই ঘৰত কিছুমান মানে ভিডিঅ' শ্বুটৰ কাৰণে মানে আউটডোৰ এনেকুৱা কিবা কিবি কৰি আছোঁ সেইবিলাক তোমালোকক পিছত দেখাম এতিয়া নেক্সট প্ৰশ্নটো হৈছে গেমিং উইথ সুমন ভালদৰে বুজি লওঁ ৰবা কৈ দিওঁ তোমাক অ' ভাই তই মোক কেতিয়া লগ পাইছিলি ফ্ৰম হাজোৰ সুমন দে হাজোৰ এইটো ক'বলৈ গ'লে মোৰ লগৰ সুমন হ'ব সুমন কোন জানে আপোনালোকে বা মনত আছেনে নাই মোৰ লগত সি পোৱামুখৰ পাহাৰখন সম্পূৰ্ণকৈ খোজকাঢ়িছিল মানে এটা ভিডিঅ' বনাইছিলোঁ সেই ভিডিঅ'টো যদি লাগে মই ডেছক্ৰিপশ্যনত দি দিম আৰু কেতিয়া লগ পাইছোঁ যেতিয়া তোমাৰ লগত মই হাই ছেকেণ্ডেৰীত গৈছিলোঁ হাই ছেকেণ্ডেৰীত প্ৰথম যে আমাৰ দেউতাৰে এখন কাজিয়া লাগিছিল এনেই লগৰ ল'ৰাৰ কাজিয়া সেই তিতাৰ পৰা তাৰ লগত মই এটা ভাল বন্ধুত্ব আছে সুমন তোমাৰ লগতে মোৰ ভাল বন্ধুত্ব আছে আৰু এতিয়াও আছে আৰু পিছলৈ থাকিব এইবাৰ দিছে ৰাজীৱ বৈশ্যই ভাই তোমাৰ বিয়া কেতিয়া ফ্ৰম দলিবাৰী ৰাজীৱ বৈশ্য বিয়া পাতিব এতিয়া টাইম হোৱা নাই বহুত টাইম আছে পঢ়া শুনা ভালকৈ কৰি লওঁ তাৰ পৰা কিবা এটা কৰোঁ ফুৰা ফুৰি কৰোঁ বিয়া পতাৰ পিছততো এইগিলা নাথাকিব সেইকাৰণে প্ৰথম ফুৰি চুৰি লওঁ দূৰ দূৰ ঠাইলৈ যাওঁ এটা ড্ৰিম আছে বহুত দূৰলৈ যাবা সেইটো কৰোঁ কৰাৰ পিছতে আৰু বিয়া পতা চিন্তা এটা কৰিম নেক্সট দিছে চাইদুল ৰিয়ান অ' ভাই তই ভিডিঅ'বোৰ কিহত বনোৱানো এতিয়া কিহত বনোৱাৰ কথা ক'লে মোৰ এইটো দেখিব পাৰিছোঁ হৈছে পক' আৰু মই কমেণ্টবোৰ ইয়াৰ পৰা কৈ আছোঁ আৰু এইটো হৈছে পক' C3 আৰু মানে ইয়াৰ কেমেৰা কোৱালিটি ভাল কিন্তু ইমানো ভাল নহয় তাৰপিছত মই কেমেৰা কোৱালিটি মানে ভিডিঅ'বোৰ মই মোৰ লগৰ ল'ৰাৰ মোবাইল দিয়ে বা দাদাহঁতৰ মোবাইল দিয়ে মই বনাওঁ এইবাৰ দীপ্তি দাসে দিছে ভাল লাগিছে দিয়া বাবু মই বঙাইগাঁৱৰ পৰা ক'লোঁ आपको अच्छी लगी तो ऐसे थोड़ा मार दीजिए हाथ आप थोड़ा सा मार दीजिए থেংক ইউ দীপ্তি দাস যাতে মোৰ ভিডিঅ' ইমান ঠাইৰ পৰা চাই মই নিজে ভাবিব পৰা নাছিলোঁ মই ভাবিছিলোঁ আমাৰ এনে কাষৰ কোনোবাই চাই কিন্তু ইমান দূৰলৈ ঠাইত যাতে মোৰ ভিডিঅ'বোৰ চলিছে নিশ্চয় কিবা এটা ভাল আপোনালোকক দেখাব পাইছোঁ যাতে তুমিও মোৰ কিবা ভিডিঅ' চাই পেলাই বেছি ভাল পাইছা এবাৰ নেক্সট প্ৰশ্নটো হৈছে অমৰ বৈশা জি এফৰ নাম কি ফ্ৰম নলবাৰী আৰে ভাই জি এফেই নাই ক'ৰ পৰা নামটো ক'ম নামটো কিবা এটা দেখিছা মোৰ চাইকেলখনে মই জি এফ বুলি লৈ লৈছোঁ সেইখনে বহুত ঠাইলৈ গৈছে বহুত টাইমৰ পৰা আছে মোলৈ সেইটোৱে মোৰ জি এফ ৰিচা তাৰপিছত দিছে বৰচা দাসে দিছে বিয়া কেতিয়া পাতিবি দোস্তি ফ্ৰম হাজো দমদমা বিয়া এইমাত্ৰ ক'লোঁ অকণমান আগতে বিয়া পাতিব বহুত টাইম আছে প্ৰথম কিবা কিবি কৰি লওঁ অকণমান ফুৰি লওঁ লগৰবিলাকৰ লগত অকণমান এনজয় এনজয় কৰি লওঁ তাৰপিছত পিছত ভাবিম আৰু তাৰপিছত দিছে বিপুল ৰয় মই ITI পাছ কৰিম নে তুমি যদি ভালদৰে পঢ়া শুনা কৰা ITI গৈছে ITIটো বহুত ভাল আজিকালি মানে বেছিভাগে বিজনেছত যায় আৰু ITI কৰি বিজনেছ কৰিব বহুত সহজ তাতে ভালদৰে শিকি বুজি আহা তাৰপিছত ভাল একদিন হ'বা আৰু মই তোমালোক সদায় আছোঁ ভালকৈ ITI পাছ কৰা আৰু ভাল এটা জব লোৱা বা বিজনেছ কৰা তাৰপিছত দিছে জানমণি কলিতাই দিছে GFX চিনাকি কৰি দিবা অলপ চিনাকি হ'ম আই এম দীপ আসাম MDJ গ্ৰুপ ইউটিউব চেনেলে দিছে সেইটো
জি এফ নাই ক'ৰ পৰা দিম, মোৰ লগত থাকে মোৰ চাইকেলখন, সেইটোকে গোটেই জি এফ বনাই দিম, একদিন সিহঁতৰ লগতে ফটো চটো উঠিবা। তাৰপিছত হৈছে লাষ্ট প্ৰশ্নটো দিছে গেমিং উইথ সুমন, গেমিং উইথ সুমন হৈছে অ' ভাই তই মোক ক'ত লগ পাইছিলি ফ্ৰম হাজো, এই প্ৰশ্নটো এইমাত্ৰ কৈছে মানে দুবাৰকৈ দিছে, ক'লোৱে ইতেনে তাক মই লগ পাইছিলোঁ দমদমা কলেজত, মই দমদমা হাই ছেকেণ্ডেৰীত পঢ়িছিলোঁ, তাত মই তাক লগ পাইছিলোঁ আৰু তোমাৰ লগত তেতিয়াৰ পৰা মোৰ এটা ভাল সম্পৰ্ক আছে। আজি গাইজ এইকেইটাই আহিছিল প্ৰশ্ন আৰু মাজতে ক'তো প্ৰশ্ন মই ৰৈ যোৱা নাই। আৰু দিছে কিছুমানে হাৰিছ বৰ্মনে দিছে বঢ়িয়া থেংক ইউ, মানে কিছুমানে এনেকৈ দিয়া ব্লগছে দিছে মজা মজা। তাৰপিছত বুলি আৰু কিবা কিবি আছে আপোনাৰ ঘৰত মতা নাম কি এইগিলাতো ক'লোঁ আপোনালোকক। বাকী ছাব্বিছটা প্ৰশ্ন হৈছে, ছাব্বিছটাৰ মই বিছটামান একৈছটামান মই ক'লোৱে আৰু এইকেইটাই প্ৰশ্ন আহি। চ' গাইজ আজি ভিডিঅ'টো এইখিনিতে আছিল আৰু যিমানকেইটা প্ৰশ্ন মানে আপোনালোকে ক'লে সেইকেইটা মই এনচাৰ দিলোঁ, আৰু নেক্সট টাইম এনেকুৱা ধৰণৰ কুৱেশ্যন এণ্ড এনচাৰ মই পাতিম পিছলৈ। আৰু এই কুৱেশ্যন এণ্ড এনচাৰটো মই এটা নতুনকৈ এটা নাম দিম, মানে কম আৰু কোনোবা এটা ভিডিঅ'ত কৈ দিম, মানে মই এটা নিজাকৈ চব দেখোন ইউটিউবাৰে এটা নিজা নিজাকৈ নাম দিয়ে, সেনেকৈ মই এটা দিম। আৰু প্লেচটো চাব পাৰে কি ধুনীয়া প্লেচত আহিছোঁ আপোনালোক। এতিয়া যদি আজি ভিডিঅ'টো চাই ভাল লাগিল লাইক শ্বেয়াৰ কমেণ্ট সকলোবোৰ কৰিব, আৰু বহুত গধুলো হৈ গ'ল, আৰু যদি ভিডিঅ'টো চাই ভাল লাগিল এটা লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব বাটনটো একপাত চেণ্ডেল ল'ব দলক জোতা মাৰক যি কৰে কৰিব, ছাবস্ক্ৰাইব হৈ যাব লাগে। আৰু ভিউজবোৰ কমি আছে, ভিউজবোৰ যাতে বাঢ়ে, ভিউজ বাঢ়িলে তেতিয়া ভিডিঅ' দিয়া জোচটো বেছিকৈ বাঢ়ি যায়। আৰু নেক্সট ভিডিঅ'ত লগ পাইছোঁ, আজিলৈ বাই বাই।